নমস্কাৰ গ্ৰহণ কৰিব মই ৰঞ্জিতা গগৈ আপোনালোকক পুনৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি বাই ছেক্সটাইল শব্দটোৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিম এইখিনিতে কওঁ যে যিসকল লোকে মোৰ ভিডিঅ'সমূহ চাই ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যাতে ছাবস্ক্ৰাইব এটা কৰি দিয়ে আৰু লগতে লাইক কমেণ্ট এটাও যেন দিয়ে আৰু যিসকল লোকে ছাবস্ক্ৰাইব কৰিলে তেওঁলোকে যাতে কমেণ্ট দিবলৈ কেতিয়াও নাপাহৰে আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বাইছেক্সটাইল ইয়াৰ অৰ্থ হৈছে 366 দিনীয়া বছৰ অধিবৰ্ষ বাইছন ইয়াৰ অৰ্থ হৈছে মেথুন গৰু বিদ ইয়াৰ অৰ্থ হৈছে এটুকুৰা অকণমান অলপ এডোখৰ ঘোঁৰাৰ লেগামৰ মুখডোখৰ অকণ অকণকৈ ক্ৰমে অলপ অলপকৈ থমাব নোৱাৰা ঘোঁৰাটো ৰাখিব বা চম্ভালিব নোৱাৰা হ থমা ৰাখ চম্ভাল বীজ ইয়াৰ অৰ্থ হৈছে মাইকী কুকুৰ বা শিয়াল অসঞ্জাতি তিৰোতা বাইট ইয়াৰ অৰ্থ হৈছে কামোৰ দংশনকৰ বিষা প্ৰতাৰণাকৰ চল খুটিওৱা দংশন কামোৰ খোদ এমুকুৰা টুচ নকৰা ভাম দেখুওৱা উভতি ধৰ বিটাৰ ইয়াৰ অৰ্থ হৈছে তিতা দুখজনক চোকা তিতা বস্তু এবিধ তিতা মদ তিতা গুণ বিটুমেন ইয়াৰ অৰ্থ হৈছে এবিধ খনিজ বস্তু বিভুৱেক ইয়াৰ অৰ্থ হৈছে জোঁটৰ সময়ত মুকলি ঠাইত ৰাতি খপা তেনেকৈ মুকলি ঠাইত থকা অৱস্থা পহৰা দি ৰাতি খপ বাই উইকলি ইয়াৰ অৰ্থ হৈছে সপ্তাহত দুবাৰকৈ হোৱা বা ওলোৱা দুসপ্তাহত এবাৰকৈ ওলোৱা বিজাৰ ইয়াৰ অৰ্থ হৈছে অদ্ভুত খাম খিয়ালি যাৰ সাজপাৰ চুলি আদিৰ অদ্ভুত বিন্যাস তেনে মানুহ ব্লেব ইয়াৰ অৰ্থ হৈছে বেলবেলা বকবকা চেলবেলিয়া মানুহ আগুৰি নোহোৱাকৈ মিছাই বকি ফুৰা মানুহ ব্লেক ইয়াৰ অৰ্থ হৈছে কলা কলীয়া কলাবৰণীয়া কৃষ্ণবৰ্ণ কলাপোচা শোকপ্ৰকাশৰ চিন কলাকৰ কলা চানিকীয়া ইখত কলা গোবৰুৱা পোক পঁইতাচোৰা স্কুলত ব্যৱহাৰ কৰা কলা বোৰ্ড অমংগলীয়া অমংগল সূচক গোঠোৰা মোৱা খং যুক্ত কলা ৰঙৰ চকমাটি দুখত মলিন মুখ হৈ থকা নিৰানন্দ দুখময় কলা জ্বৰ বদমাছ অসভ্য নিধক মানুহ বাকীদাৰৰ লিষ্টি ধৰোৱাৰ তালিকা বেয়া মানুহৰ লিষ্টি কুলাংগাৰ দলৰ মাজত বদনামী মানুহ চেকা থকা লোক কমাৰ বদমাচী বহী দুখ বা দণ্ডৰ হিচাপ ৰখা বহী লিখিত সুদা বগা বা কলাৰে অংকিত কাৰো অসন্তোষ ভাজন হোৱা ইন্দ্ৰজাল বিদ্যা আজিকণ তাতক ব্লেকমেইল ইয়াৰ অৰ্থ হৈছে ডকাইতি কৰ অন্যায়কৈ আদায় কৰা কৰ অন্যায় ৰূপে ভয় দেখুৱাই কৰ আদায় কৰ ব্লেডাৰ ইয়াৰ অৰ্থ হৈছে মূত্ৰাধাৰ মূত্ৰস্থলী মাছৰ ঢৌ ব্লেড ইয়াৰ অৰ্থ হৈছে ঘাঁহৰ বা শস্যৰ পাত ধাৰ চুক থকা ফাল বঠাৰ চেপেটা ফাল খুৰ কান্ধৰ হাড় ব্লেম ইয়াৰ অৰ্থ হৈছে দাই জগৰ দুখ নিন্দা সৎ দাই ধৰ জগৰ ধৰ নিন্দাকৰ দুখী জগৰীয়া নিৰ্দোষী নিজগৰীয়া নিন্দনীয় ব্লাঞ্চ ইয়াৰ অৰ্থ হৈছে বগাকৰ বগাপৰ বাহ ব্লেড মিহি কোমল মৃদু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ নেক্সট অহা খণ্ডত পুনৰ লগ পাম ধন্যবাদ